Hey everyone, hi. So recently, অসমীয়া ভাষাটো ধ্ৰুপদী ভাষা হয়নে নাই সেইটোৰ ওপৰত এটা ডাঙৰ আলোচনা চলি আছে আলোচনাটো কিয় চলি আছে যদিওবা অসমীয়া ভাষাটোক ধ্ৰুপদী ভাষা হিচাপে মান্যতা দিয়া হৈছে তথাপিতো আমাৰ এই আলোচনাটো কিয় চলি আছে কাৰণ তাৰে যিকোনো এটা ভাষাক যেতিয়া ধ্ৰুপদী ভাষা হিচাপে মান্যতা দিব লাগে তাৰে চাৰিটা ক্ৰাইটেৰিয়া ধৰি দিয়া হৈছে যে এই চাৰিটা ক্ৰাইটেৰিয়া ফিল আপ কৰিব লাগিব চ' যি চাৰিটা ক্ৰাইটেৰিয়া ধৰি দিয়া হৈছে এই চাৰিটা ক্ৰাইটেৰিয়াৰ ভিতৰত তিনিটা ক্ৰাইটেৰিয়াৰ ওপৰত কোনো ছেকেণ্ড থট নাই কোনো তাতে দ্বিধাই নাই আমি সকলো ভাবি সেইটোৰ বিষয়ে ভাবিবই নালাগে যেনে ধৰি লোৱা হওক এপিগ্ৰাফিক এভিডেন্স আছেনে নাই তাৰপিছত তাৰ এনচিয়েণ্ট হিষ্ট্ৰী আছেনে নাই এই গোটেইখিনি আছে আৰু পুৰণি দিনৰ পৰা একেৰাহে চলি আছেনে নাই সেই ভাষাটো চ' আমাৰ এই তিনিটা ক্ৰাইটেৰিয়া আমি ফিল আপ কৰিছোঁ হয় অসমীয়া ভাষাটো চলি আছে কিন্তু এটা ক্ৰাইটেৰিয়াত গৈ পিনে সকলোৰে অকণমান বিবাদৰ সৃষ্টি হৈছে যে অসমীয়া ভাষাটো ফাৰ্ষ্ট ক্ৰাইটেৰিয়াটোৰ ওপৰত যে ফাৰ্ষ্ট ক্ৰাইটেৰিয়াটো আছিলে যে 1500ৰ পৰা 2000 বছৰ পুৰণি হ'ব লাগিব এটা ভাষা যদি সেই ভাষাটোক ধ্ৰুপদী ভাষা হিচাপে মান্যতা দিব লাগে আৰু এতিয়া সেইটো প্ৰশ্ন আহিছে যে অসমীয়া ভাষাটো 1500ৰ পৰা 2000 বছৰ পুৰণি ভাষা হয়নে নাই চ' আমাৰ যিবিলাক ভাষাবিদ আছে তেওঁলোকৰ মতে যেতিয়া মগধখন প্ৰথমতে আটাইতকৈ বেছি ভাৰতবৰ্ষত শক্তিশালী ৰাজ্য হৈ উঠিলে ন চ' মগধৰ পৰাই অসমীয়া বঙালী আৰু উৰিয়া এই তিনিটা ভাষাৰ উৎপত্তি হৈছে এই তিনিটা ভাষাক মাগধী ভাষা বুলি কোৱা হৈছিলে অৰ্থাৎ মগধৰ পৰা ওলাইছিলেতো চ' নৰ্থ ইষ্টত আহি পিনে আমাৰ সেই ভাষাটো বেলেগ ৰূপ ল'লে ৱেষ্ট বেংগলত অকণমান বেলেগ ৰূপ ল'লে আৰু এইপিনে আমাৰ উৰিষ্যাত অকণমান বেলেগ ৰূপ ল'লে চ' এতিয়া আমি চাওঁ যে উৰিয়া বঙালী আৰু অসমীয়া ভাষাৰ মাজত এটা পাৰ্থক্য আছে চৰি এটা মিল আছে ঠিক আছে নাও আচৰিতভাৱে অসমীয়া ভাষাটো যি সময়ত কুমাৰ ভাস্কৰ বৰ্মাৰ কামৰূপ আছিলে ন' ডাউট তেখেতৰ আগতে বহুত ৰজা আছিলে চ' যেতিয়া কামৰূপ ৰাজ্যখন আছিলে সেই কামৰূপ ৰাজ্যত ৰজাৰ ভাষা বা ৰয়েলটিৰ ভাষা বা ৰজাৰ ঘৰত যি ভাষা ব্যৱহাৰ কৰা হৈছিলে বা যেতিয়া ৰাজপাত বহে তেতিয়া যি ভাষা ব্যৱহাৰ কৰিছিলে হয়তো সংস্কৃত আছিলে ঠিক আছে কিন্তু সাধাৰণ মানুহে কি ভাষা কৈছিলে সেইটো সময়ত কৈছিলে কামৰূপী ভাষা নহয় মই কামৰূপী ভাষাৰহে কথা কৈ আছোঁ অসমীয়া ভাষাটোৰ কথা নাই কোৱা ইয়াতে এটা কেটছ আছে চাওক আমি যদি কামৰূপখন চাওঁ ন বঙালীৰ লগত ৰিলেটেড আৰু এটা কথা কৈছোঁ আমি যদি কামৰূপখন চাওঁ সেইটো সময়ত কামৰূপ প্ৰায় বিহাৰৰ লগত আমাৰ বৰ্ডাৰ আছিলে ৰাইট আৰু এইপিনে ৱেষ্ট বেংগলখনতো তেতিয়া আধা কামৰূপৰ ভিতৰতে আছিলে গতিকে আৰু যিহেতু অসমীয়া ভাষাটো মাগধীৰ পৰাই আহিছে কামৰূপী ভাষাটো তেনেহ'লে ৱেষ্ট বেংগলত সেইটো সময়ত এণ্টায়াৰ কামৰূপত কি চলিব কামৰূপী লেংগুৱেজেই চলিব কামৰূপী ভাষাই চলিব গতিকে বিহাৰ পৰ্যন্ত সেইখিনি পৰ্যন্ত আমাৰ কামৰূপী ভাষা চলিছিলে আৰু এই কামৰূপী ভাষাটোৱে ব্ৰেণ্ডিং ৰিব্ৰেণ্ডিং কৰা হৈছে চ' মানে কোৱা হয় যে যাৰ ৰাজত্ব বেছি চলি আছে বেছি পাৱাৰফুল তাৰে কথা চলিব যেনে আমি এতিয়া ইংৰাজী মুভি চাওঁ ইংৰাজী চিনেমা চবে চাওঁ আমি জাৰ্মান ফিল্ম কিয় নাচাওঁ কাৰণ ছেকেণ্ড ৱৰ্ল্ড ৱাৰত জাৰ্মানী হাৰি গৈছিলে আৰু সেইকাৰণে জাৰ্মানৰ ছফ্ট পাৱাৰ কমি আহিছে আৰু আমেৰিকাৰ ছফ্ট পাৱাৰ চবতকৈ বেছি হয়নে চ' সেইকাৰণে আমি কি কৰোঁ ইংৰাজী মুভি চাওঁ জাৰ্মান মুভিৰ বিষয়ে আমি নাজানোৱেই হয়নে চ' আমি ইংৰাজী মুভি কিয় চোৱা হ'লোঁ কাৰণ আমেৰিকাৰ শক্তি বেছি ঠিক তেনেকৈ সেইটো সময়ত এইখিনি অঞ্চলত ইষ্ট আৰু নৰ্থ ইষ্ট অঞ্চলত ভাৰতৰ আটাইতকৈ শক্তিশালী দেশ বা আটাইতকৈ শক্তিশালী ৰাজ্য বা কিংডম বা এম্পায়াৰ যি বুলি কয় আপোনালোকে কোনখন আছিলে কামৰূপ আছিলে গতিকে কামৰূপত সেইটো সময়ত যি ভাষা চলিব সেইটো সেই কিংডমখনৰ নামেৰে জনা যাব কামৰূপী ভাষা সেই কামৰূপী ভাষাটোৱে পিছলৈ আহি পিনে কি হ'ল বহুত বছৰ ধৰি পিনে অসমৰ এইখিনি অংশত ন এখন ডাঙৰ ৰাজ্য গঠন হোৱা নাছিলে কিন্তু সেই কামৰূপী ভাষাটো চলি আছিলে যিবিলাক সৰু সুৰা ৰাজ্য আছিলে তেওঁলোকে কামৰূপী ভাষাই ব্যৱহাৰ কৰিছিলে কিন্তু যেতিয়া আহোমসকল আহি অসমত অত্যন্ত শক্তিশালী হৈ উঠিল তাৰপিছত কি হ'ল তেওঁলোকে সেই কামৰূপী ভাষাটো এডপ্ট কৰি ল'লে চাওক অসম শব্দটো ক'ৰ পৰা আহিলে আহোমৰ পৰা আহিছে অসম শব্দটো তাতে কাকো মই হেৰি কৰিব জনা অসম শব্দটো আহোমৰ পৰা আহিছে ৰাইট চ' তেওঁলোকে যেতিয়া এইটো এডপ্ট কৰিলে তেতিয়া আৰু অসম বুলি কোনে কৈছিলে প্ৰথমতে অসম বুলি কোনে কৈছিলে কোচ ৰজাসকলে কৈছিলে অসম বুলি যেতিয়া বাহিৰৰ পৰা মোগলে এটেক কৰিব আহিছিলে তেওঁলোকে কৈছিলে আহোমসকলক অসম বুলি ৰাইট চ' সেইটোৰ পৰা আহিলে অসমীয়া এই যে ইয়া উচ্চাৰণ কৰোঁ যে আমি অসমীয়া গোৱালপৰীয়া তাৰপিছত গোৱালপৰীয়া বৰপেটীয়া কামৰূপীয়া এই ইয়া কোৱাটো ন অসম যেতিয়া এইটো সেইটো এটা অপভ্ৰংশ হয় আগতে কামৰূপী বুলি কোৱা হৈছিলে ঠিক আছে চ'
অসমত যেতিয়া আহোমসকলে যেতিয়া এখন নিজৰ ডাঙৰ কিংডম বনাই ল'লে তাৰপিছত ঠিক তেনেকৈ তেওঁলোকৰো ছফ্ট পাৱাৰ বাঢ়ি গ'ল, তেওঁলোকৰো কথা চলিবলৈ ধৰিলে গোটেই সমগ্ৰ অসমতে, ৰাইট? চ' তাৰ ফলত কি হ'ল, তেওঁলোকে যিটো এডপ্ট কৰিলে তেওঁলোকৰ নামেৰে হ'ল, যেনেকৈ কামৰূপৰ নামেৰে কামৰূপী হৈছিলে সেই ভাষাটোকে অসমীয়া হৈ গ'ল, ঠিক আছে, অসমীয়া হৈ গ'ল। কাৰণ আহোমসকলক আমি অসম বুলি ক'বলৈ অসম বুলি ক'বলৈ ল'লে অসমৰ পৰা অসম হ'ল, তাৰপৰা তেওঁলোকে কোৱা ভাষাটো অসমীয়া হ'ল, ঠিক আছে। চ' সেই ভাষাটোকে, কামৰূপী ভাষাটোকে ৰিব্ৰেণ্ডিং কৰা হৈছে, চলিছিলে সেইটোৱে, ঠিক আছে, সেই একেটাই ভাষা। কেতিয়া কথা কৈ আছোঁ, কামৰূপ ৰাজ্যখন থকাৰ কথা কৈ আছোঁ। চ' সেইটো কিমান চনৰ আগতে, পোন্ধৰশ বছৰ আগৰে, প্ৰায় 1800 বছৰ আগৰে, ৰাইট? চ' সেইটোকে ৰিব্ৰেণ্ডিং কৰি অসমীয়া ভাষা নাম দিয়া হৈছে। চ' কথা হ'ল এইটোৱে যে এনেকুৱা নহয় যে অসমীয়াটো নতুন ভাষা নহয়, অসমীয়াটো পুৰণি ভাষা, জাষ্ট ৰিব্ৰেণ্ডিং কৰা হৈছে, সেইটো নতুনকৈ নামাকৰণ কৰা হৈছে বুলি ক'ব লাগিব। আৰু সেইটো সময় অনুপাতে হৈয়ে থাকে, হয়তো এতিয়া নহ'ব, কাৰণ এতিয়া বস্তুবিলাক, আগতে কি লিখনি একো নাছিলে, মানে লিখিতভাৱে ৰিটেন ৰেকৰ্ডছ বহুত কমকৈ আছিলে, আৰু অসমীয়া শব্দটো প্ৰথমতে শংকৰদেৱে ব্যৱহাৰ কৰিছিলে যে এইটো ভাষা অসমীয়া বুলি কোৱা হ'ব, চ' অসমীয়া ভাষা বুলি কোৱা হ'ব। তাৰ আগতে কিন্তু কামৰূপীয়া ভাষা বুলিয়ে কোৱা হৈছিলে, কিন্তু যেতিয়া আহোমসকলে এডপ্ট কৰিলে তেতিয়া কিছুমান প্ৰনাউন্সিয়েশ্যন চেঞ্জ হৈ গ'ল। আৰু এতিয়া প্ৰনাউন্সিয়েশ্যনৰ কথা ক'বলৈ গ'লে, যেনে অসমীয়াতে কাইট, কাইট আমি কাইট বুলি কওঁ, এই যে থৰ্ণ যিটো, কিন্তু কামৰূপী ভাষাতে কাটা বুলি কয়। আৰু এই কাটা শব্দটো এতিয়াও আমাৰ কামৰূপীয়া লেংগুৱেজত কাটা বুলিয়ে কয়, কাইট বুলি নকয় কিন্তু, ঠিক আছে। চ' এনেকুৱা ধৰণৰ চেঞ্জেছ কিছুমান আহি গ'ল, আমি লিখিতত এতিয়া কাইট বুলি ক'বলৈ ল'লোঁ, কিন্তু আচলতে সেইটো কামৰূপী ভাষাত কাটাই হয়, ঠিক আছে। এনেকুৱা বহুত উদাহৰণ আছে। চ' কথাটো হ'ল যে এইটো জাষ্ট এটা ৰিব্ৰেণ্ডিং কৰা হৈছে, আৰু সেইকাৰণে যিহেতু নামটো সলনি কৰা হৈছে, সেইকাৰণে এই কনফিউজ সলনি, মানে সময়ৰ গত সোঁতত সলনি হৈছে, কোনো জানি বুজি কৰা নাই যে অঁ এইটো আমি এনেকৈ হেৰি কৰি দিম, ঠিক আছে। চ' কথাটো হ'ল এইটোৱে যে অসমীয়া ভাষাটো 1500 বছৰ পুৰণি, 1800 বছৰ পুৰণি, ঠিক আছে। চ' ইয়াক লৈ কোনো, মই ভাবোঁ যে কনফিউজন ক্ৰিয়েট কৰাৰ কোনো কথা নাই, ডেটছ অল, তাৰ বাদে ক'বলগীয়া নাই।